মাছৰুংখাই এভৰিৱান, মই লক্ষ্য পুনৰবাৰ আপোনালোকক এই চেনেললৈ স্বাগতম জনাইছোঁ। এইমাত্ৰ ৰিজাল্টৰ সম্পৰ্কে মই এটা ভিডিঅ' আপডেট দিছিলোঁ, তাত বহুতে কৈছে যে যিহেতু মেমো নাম্বাৰটো তলত যোনটো নাম্বাৰ আছে তাত 2019 বুলি কিবা এটা চন দেখা পাইছে, তাৰ কাৰণে মিছা বুলি বহুতে কৈ আছে। কিন্তু বৰ্তমান এইমাত্ৰ ৰনুজ পেগু, মাননীয় শিক্ষামন্ত্ৰী ৰনুজ পেগু ডাঙৰীয়াৰ ফেচবুক পেজত অফিচিয়েলি আপডেট দিছে যে কাইলৈ ৰিজাল্ট দিয়া হ'ব। গতিকে যেতিয়া আমি নটিচ এখন পাওঁ তাত অলপমান চাই মেলিহে, চৰ্চা কৰি মেলিহে আমি আপডেটটো দিওঁ। গতিকে ৰিজাল্টটো কাইলৈ কনফাৰ্ম দিব, 15 ডিচেম্বৰ 11 বজাত আপোনালোকে চাব ৰিজাল্টটো। আৰু যদিহে আপোনালোকৰ কিবা সন্দেহ থাকে, আপোনালোকে 200 টকা পে'মেণ্ট কৰি পিনি আপোনালোকৰ আনচোৱাৰ চিটখন, আনচোৱাৰ কি OMR চিট আৰু আনচোৱাৰ কিটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। আৰু আপোনালোকক বহুত বেছি শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকৰ এক্সাম ভাল হৈছিলে, ৰিজাল্টটো নিশ্চয় ভাল হ'ব। কেনেকুৱা হয় কমেণ্টত জনাবলৈ নাপাহৰিব। বহুত বেছি শুভকামনা আৰু শুভেচ্ছা জ্ঞাপন কৰিলোঁ আমাৰ চেনেলৰ ফালৰ পৰা। ৰিজাল্ট কাইলৈ কনফাৰ্ম দিব আৰু ৰনুজ পেগু ডাঙৰীয়াৰ ফেচবুক পেজত ইতিমধ্যে আপডেট দিছে, সোনকালে ছেবাৰ অফিচিয়েল ৱেবছাইটৰ আপডেটটো দিব নিশ্চয়। গতিকে পুনৰবাৰ শুভেচ্ছা, বেষ্ট উইচেছ থাকিল, ধন্যবাদ।